মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই বিশেষকৈ ক্লাছ টেন আৰু টুৱেলভৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এখনি খুব গুৰুত্বপূৰ্ণ ৰচনা লৈ আহিছোঁ। ৰচনাৰ বিষয়বস্তু হৈছে মোৰ প্ৰিয় গ্ৰন্থ। আজি মই মোৰ প্ৰিয় গ্ৰন্থ হিচাপে ছৈয়দ আব্দুল মালিকৰ হুৰুজমুখী স্বপ্ন নামৰ গ্ৰন্থখন নিৰ্বাচিত কৰি লৈছোঁ। ছাত্ৰ ছাত্ৰীসকল, এই হুৰুজমুখী স্বপ্ন উপন্যাসখন হৈছে অসমৰ এখন অতি জনপ্ৰিয় উপন্যাস। তোমালোকে কেতিয়াবা এই উপন্যাসখন পঢ়িবলৈ যত্ন কৰিবা, তেতিয়া মই আজি পঢ়ি দিয়াতকৈ ভালকৈ বুজিব পাৰিবা, তেতিয়া তোমালোকে পৰীক্ষাত লিখিবলৈ সহজ হ'ব। এতিয়া আহোঁ ৰচনাখনৰ বিষয়বস্তুলৈ। মোৰ প্ৰিয় গ্ৰন্থ আৰম্ভণি। গ্ৰন্থই হৈছে মানুহে জ্ঞান আহৰণ কৰিব পৰা সৰ্বোৎকৃষ্ট ভাণ্ডাৰ। গ্ৰন্থৰ জৰিয়তে বিশ্বৰ সকলো বিষয়ৰ ওপৰত জ্ঞান লাভ কৰিব পাৰি। মই নিজৰ পাঠ্যপুথিৰ উপৰিও আজৰি পৰত বাহিৰা গ্ৰন্থ অধ্যয়ন কৰোঁ। বাহিৰা গ্ৰন্থ অধ্যয়ন কৰাটো মোৰ এটা নিচাত পৰিণত হৈ পৰিছে। মই অধ্যয়ন কৰা গ্ৰন্থসমূহে আনকি বহু সময়ত মোৰ পাঠ্যপুথি অধ্যয়নতো সহায় কৰি আহিছে। এতিয়ালৈকে মই অসমৰ বহুকেইগৰাকী বিশিষ্ট সাহিত্যিকৰ গ্ৰন্থ অধ্যয়ন কৰিছোঁ। তাৰ ভিতৰত ছৈয়দ আব্দুল মালিকৰো ভালেকেইখন গ্ৰন্থ অধ্যয়ন কৰিবলৈ সুবিধা পাইছোঁ, যেনে ধন্য নৰতনু ভাল, অঘৰী আত্মাৰ কাহিনী, মাটিৰ চাকি, হুৰুজমুখীৰ স্বপ্ন আদি। কেইখন গ্ৰন্থৰ ভিতৰত মোৰ আটাইতকৈ ভাল লগা গ্ৰন্থখনেই হৈছে হুৰুজমুখীৰ স্বপ্ন। মালিকদেৱে 1960 চনত ৰচনা কৰা আৰু 192 পৃষ্ঠাজোৰা এইখন হৈছে গ্ৰাম্য জীৱনৰ সামাজিক পটভূমিৰ ওপৰত ৰচিত উপন্যাস। মোৰ জীৱনৰ অন্তিম মুহূৰ্তলৈকে এই উপন্যাসখনি অন্তৰত সাজ বহি থাকিব। এতিয়া আহোঁ লেখকৰ পৰিচয়টো। লেখকৰ পৰিচয়টো অলপ বহলকৈ দিয়া হৈছে যিহেতু এইজন লেখকৰ বিষয়ে হয়তো তোমালোকে ক'ৰবাত ক'ৰবাত লিখিবলগীয়া হ'ব পাৰে, সেয়েহে অকণমান বহলকৈ দিছোঁ। পাৰিলে তোমালোকে যদি পাৰা অলপ চুটিকৈ লিখিব পাৰিবা মোৰ প্ৰিয় গ্ৰন্থৰ ৰচনাখন লিখোঁতে। লেখকৰ পৰিচয়। ছৈয়দ আব্দুল মালিক হৈছে স্বাধীনোত্তৰ কালৰ অসমৰ এজন বিশিষ্ট সাহিত্যিক। তেখেত জন্ম হৈছিল 1919 চনৰ 16 জানুৱাৰীত গোলাঘাট জিলাৰ দেওগাঁৱৰ নাহৰণি নামৰ গাঁওখনত। তেখেত একেধাৰে গল্পকাৰ, কবি, উপন্যাসিক, নাট্যকাৰ, গীতিকাৰ আৰু এজন গৱেষক। তেখেতে 3 কোটিৰো অধিক উপন্যাস ৰচনা কৰিছিল। সাহিত্য কৰ্মৰাজী হিচাপে তেওঁ বহুকেইখন গ্ৰন্থৰ বাবে বিভিন্ন সময়ত অনেক বঁটা বাহনেৰে সন্মানিত হৈ আহিছিল। তাৰ ভিতৰত বিশেষকৈ মাজত মাথো হিমালয় নামৰ গ্ৰন্থ, ভ্ৰমণ কাহিনীৰ বাবে 1965 চনত সোভিয়েত দেশ নেহেৰু বঁটা, উঘৰি আত্মাৰ কাহিনীৰ বাবে 1972 চনত সাহিত্য একাডেমী বঁটা, 1984 চনত ভাৰত চৰকাৰৰ দ্বাৰা পদ্মশ্ৰী সন্মান, 1992 চনত পদ্মবিভূষণ উপাধি, 1994 চনত অসম সাহিত্য প্ৰতীকা বঁটা, 1988 চনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰ অফ লিটাৰেচাৰ সন্মান আৰু 1995 চনত আজান ফকীৰ বঁটা লাভ কৰিছিল। তাৰোপৰি তেওঁ 1977 চনত অসম সাহিত্য সভাৰ অভয়াপুৰী অধিৱেশনত সভাপতিত্ব পদো অলংকৃত কৰিছিল। এতিয়া আহোঁ গ্ৰন্থখন ভাল পোৱা কাৰণৰ বিষয়ে। হুৰুজমুখী স্বপ্নৰ ভাল পোৱাৰ কাৰণ। অসমীয়া সাহিত্যৰ বটবৃক্ষস্বৰূপ ছৈয়দ আব্দুল মালিকৰ হুৰুজমুখী স্বপ্ন নামৰ গ্ৰন্থ বা উপন্যাসখন মই ভাল পোৱাৰ বহুকেইটা কাৰণ আছে। তাৰ ভিতৰত প্ৰধান কাৰণকেইটা হৈছে গ্ৰাম্য জীৱনৰ ওপৰত ৰচিত এই উপন্যাসখনি মানৱতাৰ প্ৰতিফলন ঘটা সম্পূৰ্ণ এখন সামাজিক উপন্যাস। ইয়াত গোলাঘাট জিলাৰ ধনশিৰি নৈ কাষৰীয়া ডালিম নামৰ এখন গাঁৱৰ জীয়া ছবি অংকন কৰিছে। ডালিম গাঁৱৰ মানুহৰ সুখ দুখ, হাঁহি কান্দোন, আশা আকাংক্ষা, প্ৰেম বিৰহ, খেতি আৰু বানপানী আদি বিষয়বস্তুবোৰ উপন্যাসখনিত সুন্দৰভাৱে ফুটি উঠিছে। হিন্দু মুছলমানৰ সম্প্ৰীতি, যান্ত্ৰিক পৃথিৱীৰ প্ৰভাৱ নপৰা সহজ সৰল গ্ৰাম্য জীৱনৰ বহুকেইটা উপাদান, যেনে তাঁতশাল, ঢেঁকীশাল, গৰু ম'হৰ খুঁটি, পুখুৰী, ঈশ্বৰ, আল্লাহ, গছ গছনি, গৰু গাড়ী, বানপানীৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ খেতি, মাছ মৰা আদি গ্ৰন্থখনিত নিহিত হৈ আছে।
তাৰোপৰি গ্ৰন্থখনিত নাৰী মনস্তাত্ত্বিক দিশ সমাজৰ ধনী দুখীয়াৰ পাৰ্থক্যৰ লগতে চন্দ নামৰ চৰিত্ৰটোৰ জৰিয়তে অঞ্চলটোৰ আধুনিকতাৰ দিশে ধাৱমান হোৱাৰ চিত্ৰ এটাও অংকন কৰা হৈছে। গ্ৰন্থখনিৰ হুৰুজমুখী স্বপ্ন নামটো কাহিনীটোৰ লগত সুন্দৰভাৱে খাপ খাই পৰিছে। উপন্যাসখনিত তৰা নামৰ নাৰী চৰিত্ৰটোক হুৰুজমুখীৰ প্ৰতীক হিচাপে ব্যৱহাৰ কৰা হৈছে। এতিয়া আহোঁ গ্ৰন্থখনিৰ কাহিনী ভাগলৈ। গোলাঘাট জিলাৰ ধনশিৰি নৈখনিৰ কাষত ডালিম গাঁও। এই গাঁৱত হিন্দু মুছলমান দুয়োটা সম্প্ৰদায়ৰ লোকেই বাস কৰে। সেই গাঁৱতে গুলচৰ ঘৰ। তেওঁ সহজ সৰল, কৰ্মনিষ্ঠা, আত্মনিৰ্ভৰশীল আৰু এক কথাৰ মানুহ। চেনিমাই হৈছে একে গাঁৱৰে এজনী জীয়াৰী। দুয়োৰে জীৱনলৈ যৌৱনৰ কচুৱা নামি আহে। এদিন গুলচে চেনিমাইক বিয়া কৰোৱাৰ উদ্দেশ্যেৰে পলুৱাই নিছিল। পিছদিনা ধৰা পৰিলত দুয়োৰে দেউতাকে আত্মসন্মানৰ কথা ভাবি দুয়োকে ঘৰাঘৰি লৈ যায়। পিছত গুলচৰ দেউতাকে খঙতে গুলচ আৰু মাকক ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। মাক পুতেক দুয়ো ধনশিৰি পাৰত মাটি উলিয়াই ঘৰ বাৰী পাতে। গুলচে দেউতাকৰ ওপৰত জেদ ধৰি নৈ সিপাৰে এখন পাম খুলি নতুনকৈ ঘৰ বাৰী আৰু খেতি বাতিৰ কাম আৰম্ভ কৰে। চেনিমাইক বদনামী ছোৱালী বুলি ধনশিৰি সিপাৰে কলাই নামৰ এজন ৰুগীয়া ল'ৰালৈ দেউতাকে বিয়া দিয়ে। ডালিম গাঁৱৰে তৰা নামৰ এজনী ছোৱালীৰ মাক ঢুকুৱাত দেউতাক নাহৰে তৰামৰ মাহীয়েক কপাহীক বিয়া পাতে। কিছুদিনৰ পিছত কপাহীৰ লগত বেপাৰী বছিৰতৰ গোপন সম্পৰ্ক আছিল বুলি নাহৰে জানি কপাহী আৰু তৰাকাৰী কৰবালৈ গুচি যায়। তৰা আৰু কপাহী দুয়ো একেলগে থাকে। এনেতে গুলচৰ জীৱনলৈ তৰা আৰু কপাহীৰ আগমন ঘটে। তৰা আৰু গুলচ ক্ৰমে কাষ চাপি আহে। এই কথা কপাহীয়ে জানি একে গাঁৱৰে চফিয়ত মহাজনৰ পুতেক অকৰালৈ তৰাক বিয়া দিয়াৰ উদ্দেশ্যেৰে চফিয়তৰ ঘৰত থৈ আহে। তৰাই এই কথা বুজিব পাৰি ৰাতিয়েই তাৰ পৰা পলাই আহি ধনশিৰি নৈ পাৰ হৈ গুলচৰ ওচৰলৈ আহে। এই ক্ষেত্ৰত তৰাক সহায় কৰে ভীমে। ইফালে সেই নিশাই চতুৰ কপাহীয়ে মুখ ঢাকি তৰাৰ পৰিৱৰ্তে নিজে গুলচৰ লগত নিকাহত বহে। শেষত তৰাই চতুৰ মাহীমাকৰ কথা বুজিব পাৰি অধিক মৌন হৈ পৰে। সহজ হ'ল গুলচে কপাহীক গ্ৰহণ কৰে যদিও তৰাৰ প্ৰতিহে বেছি মৰম। এদিন চেনিমাই গিৰিয়েক কলাইক উন্নত চিকিৎসাৰ বাবে চেনিমাই গুলচ আৰু চন্দই নগৰলৈ লৈ যায়। কেইদিনমানৰ পিছত নগৰৰ পৰা গুলচ আহি গম পায় যে সি নথকা অৱস্থাত কলাইৰ ভায়েক তীখৰ আৰু বছিয়ত বেপাৰী সিহঁতৰ ঘৰলৈ সেইকেইদিন সঘনাই অহা যোৱা কৰি আছিল। আনকি মৰমৰ তৰাক তীখলৈ দিবলৈও কপাহীয়ে বুদ্ধি পাতিছিল। এই কথা গুলচে সহ্য কৰিব নোৱাৰি খঙতে কপাহীক হালোৱাই চাৰিয়ে কোবাই ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। চন্দ্ৰৰ সহায়ত কপাহীয়ে বছিয়তৰ ওচৰলৈ গুচি যায়। অন্যহাতে গুলচে তৰাক আঁকোৱালি লৈ নতুনকৈ সংসাৰ পাতে। এইটোৱে আছিল উপন্যাসখনৰ মূল কাহিনী। এতিয়া আহোঁ সামৰণিলৈ। সামৰণি। অসমীয়া সাহিত্য জগতৰ উজ্জ্বল নক্ষত্ৰ ছৈয়দ আব্দুল মালিকে গ্ৰাম্য পটভূমিবোৰৰ ওপৰত লিখা এইখন সফল উপন্যাস। তেওঁ অসমীয়া সাহিত্য ভঁৰালত সাঁচি থৈ যোৱা শস্যৰ সোৱাদ পঢ়ুৱৈসকলে অনন্তকাললৈ ল'ব পাৰিব। সাহিত্যৰ জৰিয়তে সমাজ পৰিৱৰ্তন আনিব বিচৰা এইগৰাকী সাহিত্যিকৰ মৃত্যু ঘটে 2000 চনৰ 19 ডিচেম্বৰ দিনা যোৰহাটত। ছাত্ৰ ছাত্ৰীসকল, এইখনেই আছিল হুৰুজমুখী স্বপ্নৰ, মোৰ প্ৰিয় গ্ৰন্থ হুৰুজমুখী স্বপ্নৰ বিষয়ে লিখা ৰচনা। তোমালোকে যদি ৰচনাখন ভাল হৈছে বুলি ভাবা তেনেহ'লে লাইক আৰু কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।